افضل من واحد افضل من افضل দলংখন হাকু দলংখনৰ ওপৰত প্ৰায় 20 40 জন মান 40 জন উচ্চাৰচৰী ছাত্ৰ-ছাত্ৰীয়ে গৈ থকা অৱস্থাত একে সময়তে দলংখন ভাগি ছিগি গোটেই ছাত্ৰ-ছাত্ৰীসকলে পৰি যায় কিছুমান মাটিত পৰে কিছুমান আদাৰকৰ পানীত পৰি গল ছাত্ৰ-ছাত্ৰীসকলে কিছুমান এতিয়া 4 জন গুৰুতৰভাৱে আঘাত হৈ পলাইনি ছাত্ৰ-ছাত্ৰীসকলৰ ভিতৰত 4 জন আঘাত হৈ পলাইনি এতিয়া শিলাবটাৰ মডেল হস্পিটেলত আছে অতি হুনকালে আমাৰ অসম চৰকাৰখনে এই আজিৰ নিচিনা তেনে ধৰণৰ ঘটনা যাতে ভৱিষ্যতে আৰু সংঘটিত নহয় তাৰ কাৰণে আমি খুব প্ৰকাশ কৰি কৈছোঁ অতি হুনকালে চৰকাৰে তেনে ধৰণৰ আৰু ঘটনা নহবৰ কাৰণে ব্যৱস্থা তৎকালীনভাৱে কৰি দিয়ে যেন তাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ খুব দুর্ভাগ্যজনক মোৰ নিজৰে বেয়া লাগিছে মই আছিলোঁ শুনি লগে লগে আহিলোঁ কেইদিনতে মাৰনাও হোৱাৰ কথা এইটো কৈ দিয়া হৈছে যে মাৰনাও দি ইয়াতে সৰু মৰু গাড়ী পাৰ হ'ব পৰাকৈ কিন্তু দুৰ্ভাগ্যবশতঃ এইটো দলংখন ভালকৈ মেৰামতি কৰা নাছিলে সেইকাৰণে আজি এইটো অৱস্থা হ'ল খুব দুৰ্ভাগ্যজনক কথা এইটো আৰু চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ আমি ওপৰ বৰমূৰীয়াসকলক কাউন্সিলত যথেষ্ট পইচা নাই সেইটো ক'বই লাগিব সেইটো পইচা হ'লে গোটেই সমষ্টিৰ পইচা লগালেও নহয় বছৰে 1 কোটি টকামানৰ পইচা দিয়ে চ' 1 কোটি টকামানৰ সেইটো 20,000 ভোটাৰ্ছক জনসংখ্যাক বিলাব লগা হয় সেইটোতো হৈ নুঠে তথাপিতো এইবাৰ আমি চেষ্টা কৰিছোঁ বিধায়ক মহোদয়কো কৈছোঁ আমাৰ ভুৱন পেগু ডাঙৰীয়াক যে ইয়াতে টেম্পৰেৰী মেজাৰ হ'লেও ইয়াতে এই উপঙা দলং ড্ৰামৰ কথাটো চৰ্চা কৰি থকা হৈছিলে এইবাৰ কৰি দিম বুলি কৈছোঁ সেইখিনি আৰু সেইখিনিয়ে আৰু বিশেষকৈ মই অসম চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ ইয়াতে পকা দলং লাগে RCC ব্ৰিজ লাগে 2-3 কোটি টকা হ'লেও সম্ভৱতো হৈ যাব লাগে সেইখিনি প্ৰয়োজন ইয়াতে খুবেই প্ৰয়োজন আৰু ইয়াৰ পৰা মানুহে শ্বৰ্টকাট আমগুৰি হৈ ওলাব পাৰে দলংখন প্ৰয়োজন এখন গাঁৱত মানুহ থাকে জীৱ জন্তুটো নাথাকে ইয়াতে 150 জখলা মানুহ মানে যথেষ্ট মানুহ আছে সেই 150 জখলাৰ কাৰণে দলং এখন দিব পাৰি সেইটো নহ'লে বেইলী ব্ৰিজৰ কথাও কৈছিলোঁ বেইলী ব্ৰিজ হ'ব পাৰে নহ'লে বয়ঞ্চী বুলি কয় আজিকালি উপঙা দলং সেইখিনি দিব পাৰে সেইখিনি মই আহ্বান জনাইছোঁ চৰকাৰে ওপৰৰ চৰকাৰে কাউন্সিলতকৈ ওপৰ চৰকাৰ এখন আছে সেই চৰকাৰে অলপ গুৰুত্ব প্ৰদান কৰিব এফালে এফালে চুব নোৱাৰে আপুনি এফালে চুব নেপাল যাওক